এট উত্তীৰ্ণ প্ৰাৰ্থীসকলৰ কাৰণে অত্যন্ত এটা ভাল খবৰ আপোনালোকে নিশ্চয় স্ক্ৰীণত দেখিছে এইখন এখন অফিচিয়েল লেটাৰ যিসকলে কম নম্বৰৰ কাৰণে বি টি চিত এটা চাকৰি নাপালে এল পি টে হওক বা ইউ পি টে হওক তেওঁলোকৰ কাৰণে বিশেষতঃ অতি গুৰুত্বপূৰ্ণ খবৰ আপোনালোকে স্ক্ৰীণত দেখিছে আৰু আপোনালোকে ভিডিঅ'টো লাইক কৰি দিব বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব এনেধৰণৰ গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে নিশ্চয় দেখিছে এইখন এখন অফিচিয়েল লেটাৰ আমাৰ বি টি চিৰ চেক্ৰেটেৰীৰ ফালৰ পৰা এখন দিয়া হৈছে ফোন মূলকৈ মই কথাখিনি বুজাই দিছোঁ যে এছ আই বি এপ্ৰোভেলৰ কাৰণে এল পি আৰু ইউ পিত পুনৰ ছশ সাতষষ্ঠিটা পোষ্টৰ কাৰণে ফাইনেন্স ডিপাৰ্টমেণ্টৰ পৰা এছ আই এপ্ৰোভেলৰ কাৰণে এখন চিঠি দিয়া হৈছে বি টি চিৰ এডুকেশ্যন ডিপাৰ্টমেণ্টৰ ফালৰ পৰা এছ আই বি চেংচনৰ কাৰণে অৰ্থাৎ পুনৰ এল পি আৰু ইউ পিৰ ক্ষেত্ৰত ছশ সাতষষ্ঠিটা পোষ্টৰ এছ আই বি এপ্ৰুভেল যদি হৈ যায় পুনৰ তাত বি টি চিৰ ক্ষেত্ৰত এল পি আৰু ইউ পিৰ বিজ্ঞাপন প্ৰকাশ হ'ব আৰু যিসকলে এইবাৰ পইণ্টৰ কাৰণে তেওঁলোকে চাকৰি এটা নাপালে তেওঁলোকৰ কাৰণে অতি অত্যন্ত এটা ভাল খবৰ এল পিত আছে চাৰিশ পঞ্চল্লিছটা আৰু আপাৰ প্ৰাইমেৰীত আছে দুশ বাইছটা গতিকে এই এছ আৰ চেংচনটো যদি অতি সোনকালে হৈ যায় তেতিয়া বিজ্ঞাপনটো প্ৰকাশ পাব আৰু বিজ্ঞাপন প্ৰকাশ পোৱাৰ লগে লগে যিসকলে এইবাৰ কিছু পইণ্টৰ কাৰণে তেওঁলোকৰ নামটো মেধা তালিকাত নাহিল তেওঁলোকৰ কাৰণে অত্যন্ত এটা ভাল খবৰ হ'ব আৰু বি টি চিৰ ক্ষেত্ৰত বিশেষতঃ এল পি আৰু এম ই এল পিৰ চাৰিশ পঞ্চল্লিছটা আৰু আপাৰ প্ৰাইমেৰী দুশ বাইছটা মুঠ ছশ সাতষষ্ঠিটা পোষ্টৰ কাৰণে জি এছ আই চেংচন বিচৰা হৈছে আৰু এপ্ৰুভেল যদি হৈ যায় অতি সোনকালেই বি টি চিত পুনৰ এল পি আৰু ইউ পিৰ বিজ্ঞাপন প্ৰকাশ পাব গতিকে এপইণ্টমেণ্ট লেটাৰ দিয়াৰ দিনা প্ৰমোদ বড়ো ডাঙৰীয়াই তেখেতে ঘোষণাই কৰিছিল যে পুনৰ বিজ্ঞাপন হ'ব পুনৰ নিযুক্তি হ'ব সেই কথা আৰু তাৰ এটি প্ৰমাণ আমি বি টি চি ফালৰ পৰা যি এছ আৰন বিচাৰি অসম চৰকাৰলৈ যিখন ফাইনেন্স ডিপাৰ্টমেণ্টলৈ পত্ৰ প্ৰেৰণ কৰিছে তাৰ কপি আপোনালোকক দেখালোঁ গতিকে অত্যন্ত এটা গুৰুত্বপূৰ্ণ খবৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহোঁ ধন্যবাদ